অ ব্যস্ত মা আছে নেগাৰ পৰা মটৰ চাইকেলখনত ঠেলাখন বান্ধিলো ভাগিন উঠাই লৈছো পিছফালে আৰু ইয়াতে পানী জগ আছে তামোল পাণ কটাইছো তাই ঠেলা অৱস্থা চক মানে অৱস্থা দেখি আপোনালোকে কি কৰিমনো একোতো কৰিব নোৱাৰি ন ভাল লগাবলৈ চুটি চুটি ছিঙি পৰিব দেখা নে কেনেকুৱা পাৰ্থ হৈ গৈছে এইবোৰ আজি ইমান দিন তিনিমাহ চাৰি মাহ হ'লো আজি মিলিছেনে আগতে মানুহে কি বুলি ভাবিব যিখিনি মানুহে চাই আছে বুলিব আজিহে বুলিব সিহঁতক ভালকে গাখীৰ চাহ খুৱাইছেনি কয় চেনি অ সিহঁতি চিঙা পাতখিনি এই ঠেলা গাড়ীত উঠালো এতিয়া এইখিনি ঘৰলৈ লৈ যাওঁ জোখোগে সিহঁতি এতিয়া পাত অলপ আছে বেছি নাই আৰু সিহঁতি চিঙিব এতিয়া এয়া হ'ল মেৰাপানী টাউন এয়া হ'ল মেৰাপানী আৰু লাষ্ট মই কি কয় নমস্কাৰ এই অলপ সময় আগতে মই শুই উঠিছোঁ ধৰি লওক এতিয়া সময় হ'ল সাতটা পোন্ধৰ সাতটা ন নে দহত মই শুই উঠিছিলোঁ আৰু মুখ ধোৱা নাই ব্ৰাছ কৰা নাই এইফালে মোনা এটা আছে মোনাটো তামোল পাণ লৈ মই যাবলৈ ওলাইছোঁ তাত পোকে খোৱা দৰৱ ল'বলৈ আজি তিনি নম্বৰ বাৰ হ'ব বৰষুণ দি আছে গতিকে জাপিটো লৈ লওঁ দাঁত পোকে খোৱা দৰৱটো লৈ যাওঁ দিয়া থাকিব লাগে মানুহ অ ব্যস্ত মা আছেনে পেহা চাহ খাই পিনে বি নাখালে নহয় নি বি খাব লাগিবই আপুনি বি খায় আৰু ন আপুনি পানীটো এৰি দিয়া কিমান দিন হ'ল বাৰিব চাৰিবছৰ মোক মোক নহয় এতিয়া মই মানুহটোৰ নাম নকওঁ মানুহ এটাক মাল তাৰমানে এৰুৱাব লাগে কৰিছেগৈ বোলে আজি বা মাল নাখাওঁ অ কাৰবাৰ বস্তু নেগা কেইবাবাৰো হেৰি কৰিছে শপত দিয়া নহ'ব নোৱাৰে ৰাজে খেল খেলৰ পৰা বাদ দি দিছে আকৌ শুনোৱা নাই নোৱাৰিলে নহয় এইবোৰ না সেইদৰে নামো পাতি দিলে তাৰ মদ খোৱা বাৰু মই আপোনালোকক এইখিনিতে এটা কথা কওঁ এই যিজন মানুহ এইজন মানুহ আমাৰ পেহা সম্পৰ্কে মানে পেহাই আমাৰ পেহীক এই মানুহজনৰ কক ককায়েকে বিয়া পাতিছে গতিকে এই মানুহজনৰ মোৰ পেহাই গ'ল হয়নে তাৰ এই মানুহজনে মোক কৈছে আমি দেখি আছোঁ বাৰু সৰুতে দেখিছোঁ হেৰি বহুত বছৰ ধৰি মানে চল্লিছ পঞ্চল্লিছ বছৰমান মদ খালে তাৰপিছতে এই মানুহজনক মই সুধিছোঁ একো দৰৱ চৰব নোলোৱাকৈ একেবাৰে মদ খাবলৈ এৰি দিলে এইটো আচৰিত কথা বহুত মানুহক মই দেখিছোঁ আমাৰ ঘৰৰ ওচৰতো এনেকুৱা মানুহ আছে এইজন আমাৰ ঘৰৰ ওচৰলৈ বহুতে গোসাঁই ঘৰত থাপনাত ধৰি সেৱা ল'ব কিবা নামঘৰত ধৰি সেৱা লয় যে মদ নাখাওঁ বুলি কিবা নাখাওঁ বুলি কিন্তু এই মানুহজনে একো নোকোৱাকৈ নেমেলাকৈ মদ খাবলৈ এদিন আচৰিত কথা আৰু মই ভাবোঁ কি মদ খাই আপোনালোকৰ ঘৰত অন্যায় কোৱাতকৈ বস্তু বাহিনী ভঙাতকৈ নিজৰ দেহাও লচ এইটো মই জানো ম আপুনি মদক কেতিয়াও খাব নোৱাৰে মদে কিন্তু আপোনাক খাই পেলাব ধ্বংস কৰি পেলাব আৰু আপোনালোকৰ গাঁৱতে বহুত দেখিছে পেট ফুলি ফুলি যায় এলকহল হৈ যায় এই হস্পিটেলত যদি আপুনি কেতিয়াবা যায় নহয় মানুহক বান্ধি বান্ধি থৈ দিয়ে হা মদ খাই মানে এনেকুৱা পাগলা হৈ যায় কেইটা মানুহ মদ নাখালে নহ'ব সেইটো কাৰণে পইচাখিনি হানি হোৱাতকৈ সেই আপুনি মাল খোৱা পইচাখিনি লাগিলে ঘৰলৈ মাছকে অকণ লৈ যাওক মাংসকে অকণ লৈ যাওক আলোকে লৈ যাওক দাইলকে লৈ যাওক এনেকৈ গোটেই ঘৰৰ পৰিয়ালখিনিয়ে মিলিজুলি খাওকচোন আৰু মইতো বিশেষ নকওঁ কাৰণ কেলৈ মই আপোনালোকক টকা দিয়ে নে মাল খাবলৈ আপোনালোকে নিজে ইনকম কৰিহে টকা উলিয়াই মদ খাইছে আৰু এটা কথা বেয়া মই বেয়া দেখিছোঁ আমাৰ গাঁৱতো এনেকুৱা আছে এই ঘৰৰ কঁঠাল এটা শাক কেইটামান চাউলকে কাঁহী বাতিকে দি মই মদ খোৱাও দেখিছোঁ দা কটাৰী ৰেঞ্চলৈকে দেখিছোঁ সেইখিনি কৈ খাব নালাগে যদি পায় আপুনি অঁ কষ্ট কৰি খাওক আৰু এই মানুহজনে যেনেকৈ চল্লিছ পঞ্চল্লিছ বছৰ মদ খায় এতিয়া চাৰি বছৰ হ'ল মদ যদি এই ধুনীয়াকৈ আছে আপোনালোকেও পাৰিব খালী নিজৰ মনটোক গুটাব লাগিব ন মনটো নিজৰ মনটো আপুনি বান্ধি ল'ব পাৰিব লাগিব মায়ে মোক কৈছে যে গৰু গোহালিতে থাকিব নেকি এ মইতো এতিয়া সিঁচোহে ন বাৰুকেইটাই নিওঁ ৰ'ব মা পাকঘৰত আছে কাম লাগি আছে মই নিওঁ আৰু ব'ল গোহালিত থকা সেই গোবৰখিনি মই ডাং পাচিত ভৰালোঁ এতিয়া মই এইখিনি থৈ আহৈ ৰ'ব থৈ আহৈ মানে কি কিহৰ গছ গুৰিত দিওঁগৈ বোলো আমাৰ ঘৰৰ আজি ৰাতিপুৱাৰ চব্জিটো হ'ল এইফালে আলু আলু ৰঙালাও ভাতকেৰেলা আৰু মৈচা আৰু এইফালে মই আচাৰ লৈ লৈছোঁ কিনাওঁতে মই ব্ৰাছে হোৱা নাই নটা পঞ্চাছ এতিয়া সময় আৰু পাতলঙীয়া মানুহ দুজনী আহিলে সিহঁতি গ'লেই মই মোনাখিনি আৰু ঠেলাখন দিওঁ এখন এইফালে চাওক মটৰ চাইকেলখনত ঠেলাখন বান্ধিলোঁ ভাগিন উঠাই লৈছোঁ পিছফালে আৰু ইয়াতে পানী যক আছে তামোল পাণ কটাইছোঁ দেই চব আৰু ঠেলা অৱস্থা চাওক মানে অৱস্থা দেখি আপোনালোকে গম পাইছে যে ৰাস্তা বেয়া হয় ৰাস্তা বেয়া বুজিছেনে মটৰ চাইকেল চাওক অৱস্থা আজি নহ'লে কালিলে দেখোন গাড়ীখন তোৰ বোকা লাগিলে কোন মোৰ তোৰ বোকা লাগিলে আহিব লগা হয় কোনদি কোনদিনা লাগিল আহিলে ঘৰৰ ওচৰৰ এখন দোকানলৈ আহিলোঁ বজাৰ কৰিবলৈ গ'লে পাত চিঙা মানুহ হ'লে গাখীৰ ল'লোঁ আৰু বিস্কুট ল'লোঁ ঘৰত চাহপাত আছে তেজপাতৰ গছ আছে অ' চেনীয়ে থাকিছে লৈ যাওঁ এইজন দোকানীৰ পৰা লৈছোঁ মই ত্ৰিছ টকা চেনী লৈছে এইফালে গাখীৰ লৈছোঁ এইফালে খাস্তা লৈছোঁ কাম কৰা মানুহ পুহি থকাও মুখৰ কথা নহয় যেনে ধৰক মই যদি সেই চাহপাত চিঙি থকা মানুহখিনিক যদি দুপৰীয়া চাহকণ যদি নিমখে দিওঁগৈ নহয় জেং জেঙীয়া পানী অকণ দিওঁ নহয় ঢেৰ টাইপ টাইপাব মুখোৱা গোটেই ভালে বেয়াই যদি গাখীৰ চাকি দি ধুনীয়াকৈ বিস্কুট চিস্কুট যদি লৈ য লৈ যদি গৈ দিওঁগৈ নহয় তেতিয়া একদম খুব ক'ব ভাল লাগিল দেই চাহপানীকণ আমুক তামুক এঘাৰটা তেইছ আৰু মই যাওঁ বাগান চাহ দিবলৈ চাহ লগতে ময়ো খাম সিহঁতিও খাব আৰু সিহঁতি চিনা সেই পাতখিনি মই এতিয়া লৈ আহিম ৰাস্তাটো দেখিলে আপোনালোকৰ ঘিন লাগিব বেয়া লাগিব আপোনালোকে ক'ব যে এনেকুৱা ৰাস্তা আমাৰ ৰাস্তাটো নহয় দেই আজিৰ দিনতো এনেকুৱা ৰাস্তা আছেনে আপোনালোকে ক'ব কিন্তু আছে ইয়াতকৈ বেয়া ৰাস্তা আছে এইটোতো ভালেই আহা চাবনি খাই ল'বা হা

পালো যেনিবা তোমাক এনেই আৰু ধেমালিতে বেয়া বুলি কোৱা নেকি ন চেনিও জোখত চাউল ধোৱা পানী পাতক পৰহি এনেকে গছ গছকি গছকি মোৰ চেষ্টা কৰো বেৰেকোৱাৰ কথা কোৱা নে তোমাৰ কথাই কৈছোঁ দুটা বীজ এতিয়া সময় আৰু সিহঁতে চিঙা পাতখিনি এই ঠেলা গাড়ীত উঠালোঁ এতিয়া এইখিনি ঘৰলৈ লৈ যাওঁ জুকুংগৈ সিহঁতি এতিয়া পাত অলপ আছে বেছি নাই আৰু সিহঁতে ছিঙিব এতিয়া মই ঘৰলৈ গৈ মই যাম সেই হস্পিটেল এইবিলাক গাঁৱৰ তন্ত মন্ত্ৰ তন্ত মন্ত্ৰ নহয় বাৰু এইবিলাক দৰৱবিলাক মই বিশ্বাস নকওঁ ন বিশ্বাস কৰোঁ কিন্তু ভাল পোৱা নাই কিবা দৰৱ ভালকৈ দিয়ে নি আৰাম পাবলৈ পাতখিনি লৈ আহি পালোঁ সি ঘৰ এতিয়া পাতখিনি নমাওঁ জোখোঁ আৰু ভৰিহাতকেইটা ধোওঁ ভৰিহেতকেইটা ধোওঁ আৰু এনেকৈ যাম তিনিটা বাজি পেলাই চাৰি মিনিট আছে আৰু মই দুপৰীয়া ভাত কেইটামান খাই ওলালোঁ সেই মেৰাপানী হস্পিতেল যাওঁ বুলি হা ডক্টৰৰ ওচৰলৈ ডাক্তৰক দেখুৱাম গাড়ীখন অৱস্থা চাওক পিছ টকাটো বেয়া লেতেৰা পেতেৰাখ চকাটো এইখন কাইলৈ কালিৰে মই ধুম কালিৰে ধুম দেই পাই গ'লোঁ সি মেৰাপানী হস্পিতেল ব'লক প্ৰথমতে টিকেট এটা লওঁ ডক্টৰক পৰামৰ্শ কৰোঁ ব'ল এইফালে টিকেট এটা ল'লোঁ তিনিটা ছাব্বিছ ডক্টৰক দেখুৱালোঁ হা কিবা কাগজ এখন কিবা নেকি লিখি দিলে মই ক'লোঁ মোৰ হৈছে কি গোটেইখিনি কোৱাৰ পিছত মোক লিখি কৈ দিলে ধৰক তিনিটা তিনিটা লিখি দিছে ধৰক তেতিয়া মই ভাবিছিলোঁ ফ্ৰিয়তে কেইটামান টেবলেট পাম কিবা এটা হ'লেও পাম কিন্তু ইয়াত একো নাপালোঁ হা এইফালে ফ্ৰিয়ত কিবা কিবি টেবলেট চেবলেট দিয়ে কিন্তু বন্ধ অৱস্থাটো এনেকুৱা আৰু মই ইয়াত গৈ আছোঁ সেই যে দোকান যাব লাগিব দোকানৰ পৰা বস্তুখিনি কিনিব লাগিব তিনিশ তিনিশ 95 টকা বিল হল তিনিটামান বস্তু তিনিশ লাগ নহয় তিনিশ নহয় লাগিলে পাঁচশ কৰি লওক বেমাৰটো ভাল হব লাগে এয়া হল মেৰাপানী টাউন এ হল মেপনী টাউন আর লাস্ট মানে এফে কি কয় খাজা সাজা ললো আর মানুষের শুনব লাস্ট আহি এটা সেই ঠেলা খুব মটরসাইকলত বান্ধল আর এফে মিঠাই তিনটা সেই পাত ছিঙ্গা মানুষ একটা পাতি দিয়ে লো যখন বাগান বর্তমান পাত ছিঙি আছে সেই বাগানতে গোট ভিটামিন ম'হৰ চাহী মাৰি থৈ আহিমগৈ অঁ ম'হৰ দেউতাও লৈ আহিছিলোঁ মই দোকানখন সেইটো ভিডিঅ' নবনালোঁ থৈ দিছোঁ বৰ যাওঁতে দেখোন লিকুইড লৈ আহিছোঁ এই মিঠাইখিনি দেখি খাই মানুহকেইজনীয়ে খুব চাইছে আহা খাই ল'বা হাঁ আহিলোঁ শুনো অঁ এটা দহ টকা দহ টকা ত্ৰিছ টকা পৰি আছে মই ভিডিঅ' বনাব লাগিব খালী খাই কেনেকুৱা পাবা সেইটো কোৱা কি বস্তু সেইটো তোমাৰ মিঠৈ আমি নাখাওঁ নুখুলিবি ৰী নুখুলিবি নুখুৰিবি বোলো তই নুশুন কথা ক'লে কেলৈ নুশুনক ৰচাদী নুখুলিবি এইখিনি নমাহ পাতখিনি পাই গ'লোহি পাতখিনি লৈ পাই গ'লো সিহঁতে ঘৰ এতিয়া এইখিনি অঁ পইচা লাগে নহয় তালৈ মিঠাই খাবি দেই এইখিনি নমাই কৰি জোখম ৰ'ব এইবেলি মই আকৌ ওলালোঁ এইবুলি দৰৱ মাৰিম বুলি ঠেলাখন লৈ লৈছোঁ সিহঁতি আমাৰ ঘৰৰ ওচৰৰ মানুহ এঘৰতেই বাগানৰ পাত কিনিবলৈ কৈছে আৰু সিহঁতলৈ তামোল পাণ লৈ যাবলৈ কৈছে সিহঁতলৈ মই তামোল পাণ লৈ লৈছোঁ এই আৰু মই যি যি দৰৱ পাৰিম সেইখিনি লৈ লৈছোঁ এনেকৈ বান্ধি লৈছোঁ ঠেলাখনত এয়া চাহী মহৰ ভিটামিন তাৰ নাম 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 হৈ যাওঁ আমি নহয় মই যাওঁ মটৰ মই সেই ৰাস্তাতে থৈছোঁ স্পিয়াটো বাল্টিংটো টুলখন আৰু সিহঁতক মই তামোল পাণ লৈ আহিছোঁ চব দিবই লাগিব সিহঁতক মন ভাল লগাব লাগিব দি দি সিহঁতি কিমান সময়লৈকে ছিঙি নাজানো আৰু ফলবোৰ কথা বাদ দিয়া এইযোৰা আম গছোৱা কিমান আগলৈ কাটি চোৱা এইযোৰ চোৱা এইযোৰা কঁঠাল চোৱা কিমান আগলৈ কাটিছোঁ সাজোপা কঁঠাল চোৱা কিমান আগতীয়াকৈ খতম কৰিছোঁ ঔ টেঙা খতম কৰিবলৈ কৈছিলে নে কাটিলে সেইবোৰে মোক একো একোডাল কৰিব নোৱাৰে সেইবোৰ লোকৰ কোঁৱা গছ সিহঁতক পাৰ্মখন দি সোধক দিব লওঁ বাগান তেতিয়াহে ল'ম কিমানখিনি কৈ কাটিছোঁ আকৌ সেইবোৰ কথা আকৌ আম গছ কাটিলে যি কাটিলে আমুক লৰালৰিকৈ স্প্ৰেয়াৰটোত মানে খৰখেদাকৈ দৰৱখিনি মিক্স কৰিলোঁ আৰু এইফালে চাহি দৰৱ এনেকৈ ম'হৰ দৰৱ আপচাই দি এনেকৈ ভিটামিন কিবা কিবি দিলোঁ এতিয়া ইস্প্ৰিয়াৰটো ষ্টাৰ্ট কৰোঁ ৰ'ব তাৰপিছত মাৰোঁ আৰু লগ কোনো নাই অকলে অকলে যিখন বাগানৰ পাতি চিঙি চাগে ইয়াত দুই ইস্পিহে লাগিব গতিকে দুই ইস্পিহ মাৰিবলৈ মানুহ দৰকাৰ নাই ৰাস্তাত দিয়া দিছ গা পা ধুলোঁ আৰু পাটচিঙৰ মানুহখিনিও ঘৰলৈ আহিলে পাট চাত দেখিলে সিহঁতেও সিহঁতক কৈছোঁ চাহ তাহ খাই যাবলৈ সিহঁতে চাহ তাহ খাই যাবগৈ আৰু আমাৰ ঘৰলৈ কলৰ বেপাৰীতা আহিছে কল চাওঁগৈ বুলি কৈছে তাকে সি কি কি কল দেখে আৰু তাক দেখুৱাওঁ আৰু মোৰ হাতত সঁচাকৈ ভগৱানে আৰে ভগৱানৰ নাম লৈছোগৈ জকণৰ নাম লৈ লাভ আছে লাভ নাই এতিয়া বিপদৰ সময়ত এইখিনি সময়ত মই কষ্ট কৰিব লাগিব বুদ্ধি ঘটাব লাগিব ৰ কলকাবি আকৌ কি মজাকৈ পকি আছে চাওক বন্ধুসকল কলটোকা লৈ যাওঁগৈ কি পঢ়ি থাকিবলৈ দে হাইফালে টুকা ভাগি পৰি আছে আৰু বেপাৰী এইটোৱে কি কি কল দেখে এতিয়া দিবি আকৌ চাৰি পাঁচশমান এডভান্স সেইদিনাখন পাঁচশ টকা দিছিলে শেষেই হৈ থাকিলে অল টকা দেখি আপোনালোকৰ ৰোপ লাগিছে নাই বুধিলে কি কয় হেৰি ল'বি আৰু কি কয় ভাল চাৰি টকা সাতশ ল'বি কম হ'ব ৰ মই অকল কি কয় ৰ তই পোন্ধৰশ টকা চকু মুদি পাবি টকাক দিবি শকতোক দিবিনে শকতোকে দিবি তই আকৌ সেই চিখন লৈ আহি যে তাকে দিবি চাগে